Hello friends, welcome back to my YouTube channel. And kali video tu aru continue korano hol. Apna luke sai kenoka pale janabo. Aru aji ami aji hoise next din, orthat 9 tarikh. Aru aji amar hekhotu din varsity weekor. Aru aji ase amar rally. So moi ulai meli ready. Sadharon bua kapure jo pinisu simple. Dinit pinisu iya jaki. Kopa hi sadar aur khemeka asol khode. আমাৰ এটা ৰেলীৰ কাৰণে এটা থিম লৈ লৈছে সিনিয়ৰছ বাহতে আৰু হে থিমটো মতে আমি আজি ৰেলী কৰিম আৰু কেনেকুৱা লাগি মানে আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিম আৰু আমাৰ থিমটো কি হেটো দেখাম গটিকে ভিডিওটো হেকৰ লৈকে চাই থাকক এয়া আমাৰ সকলোৱে ৰেডি এবলে চাই দিয়া অলপ এ কেনে কেন কইনা এয়া কইনাৰ হকি এয়া আয়নি ফাইনালি মই ইউনিভাৰ্চিটি আহি পালো আৰু আমাৰ সব ফ্ৰেণ্ড হৈছে আৰু ধুনীয়াকৈ এয়া এয়া আমাৰ কইনা নোৱা পৰ্ব এয়া আমাৰ বাপেক জিয়েক আৰু এয়া মাক আৰু এতিয়া আমাৰ কালচাৰেলি হেক হল আৰু এতিয়া ৰিজাল্টটো কাৰণে ৰৈ আছো আৰু আমাৰ ডিপাৰ্টমেণ্ট সেকেন্ড হল ৰেলি আৰু আমাৰ টিমটো আছিলে অসমীয়া বিয়াৰ যিটো ৰিচুৱেল সব নীতি নিয়ম দেখুওৱা হৈছিল আৰু আমাৰটো সেকেন্ড হল Jangan lupa like, share, dan subscribe.